অসমত মুসলমানৰ জনসংখ্যা বৃদ্ধিক লৈ খৰব মুখ্যমন্ত্ৰী 2041 চনত মুসলমান সংখ্যাগুৰু হ'ব অসমত হিন্দুতকৈ অসমত অধিক হ'ব মুসলমানৰ সংখ্যা তো অসমৰ বাস্তৱ যে 2041 চনত অসম এখন মুছলিম মেজৰিটি ষ্টেট হ'ব সেইটোত কোনো না আপুনি ৰাখিব পাৰে না মই ৰাখিব প্ৰতি 10 বছৰত হিন্দু জনসংখ্যা 16 শতাংশ বৃদ্ধি পোৱাৰ পৰিৱৰ্তে মুছলিমৰ জনসংখ্যা 30 শতাংশ বৃদ্ধি পোৱাৰ দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনসংখ্যা নিয়ন্ত্ৰণৰ ব্ৰেণ্ড এম্বেছাডৰ হোৱাৰ আহ্বান জনাই ৰাহুল গান্ধী প্ৰপক্ষ মুখ্যমন্ত্ৰীৰ নৰেন্দ্ৰ মোদী কিম্বা হিমন্ত বিশ্ব শৰ্মাৰ কথাত কৈ জন্মৰ হাৰ নিয়ন্ত্ৰণত ৰাখিব নোৱাৰাসকলে ৰাহুল গান্ধীৰ কথাহে শুনিব বুলি পুনৰবাৰ কটাক্ষ মুখ্যমন্ত্ৰীৰ কাৰণে মই ভাবোঁ যে জনসংখ্যা কমোৱাৰ আটাইতকৈ গুৰু দায়িত্ব কংগ্ৰেছৰ ওপৰত কাৰণ কংগ্ৰেছৰ কথা তেওঁলোকে শুনে কালিৰ পৰা যদি পপুলেশ্যন কণ্ট্ৰলৰ ব্ৰেণ্ড এম্বেছাডৰ ৰাহুল গান্ধী হৈ যায় তেতিয়া ফটাফট কাম হ'ব খটাখট নহ'লেও ফটাফট হৈ যাব কিয় তেওঁৰ কথা শুনে মোৰ কথাটো নুশুনে নহয় মোকটো এনিমি বুলি ভাবে প্ৰতি 10 বছৰত 22 লাখকৈ বৃদ্ধি পোৱা মুছলমানৰ জনসংখ্যা চাব খোজাসকলক ধুবুৰী বৰপেটালৈ যোৱাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰত্যেক 10 বছৰত মুছলিম পপুলেশ্যন অসমত 29% কৰি বাঢ়ি আছে 35 আছিলে 34 হ'ল 29 হ'ল কিন্তু ৰাফলি প্ৰত্যেক 10 বছৰৰ মূৰে মূৰে 30% 29/30 30 শতাংশকৈ মুছলিম বাঢ়ি আছে হিন্দু বাঢ়িছে 16 শতাংশ গতিকে প্ৰত্যেক 10 বছৰত ইন কম্পেয়াৰ টু মুছলিম হিন্দু মুছলিম 16 শতাংশ বাঢ়ে গতিকে 2011ৰ পৰা 21ত 22 লাখ বাঢ়িলে 21ৰ পৰা 31ত 22 লাখ 31ৰ পৰা 41ত 22 লাখ দেন দে বিকাম মেজৰিটি এইটো অসমৰ বাস্তৱ যে 2041 চনত অসম এখন মুছলিম মেজৰিটি ষ্টেট হ'ব সেইটোত কোনো না আপুনি ৰাখিব পাৰে না মই ৰাখিব পাৰোঁ চবে মোক সুধি আছে হিমন্ত বিশ্ব শৰ্মাই ভুল তথ্য দিছে মই ক'ত তথ্য দিছে এটা মোৰ তথ্য নহয় নহয় বৰপেটাত গ'লেই তথ্যটো গম পাব ধুবুৰীত গ'লেই গম পাব এইবিলাক আৰু তথ্য দিয়া কথা নাই ইফালে মুছলমানৰ জনসংখ্যা বৃদ্ধিৰ পৰিসংখ্যা ভুল বুলি মুখ্যমন্ত্ৰীক উভতি ধৰিলে অখিল গগৈয়ে 1951 চনত অসমত 12 শতাংশৰ পৰিৱৰ্তে 24 শতাংশ মুছলমান লোক আছিল বুলি ক'লে শিৱসাগৰৰ বিধায়কগৰাকীয়ে অসমত প্ৰতি 10 বছৰে 30 শতাংশ মুছলমানৰ জনসংখ্যা বৃদ্ধি হোৱাৰ তথ্য ক'ত পালে সেয়া ৰাজহুৱা কৰিবলৈ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান অখিল গগৈৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষাৰ পৰিৱৰ্তে ভোটৰ লালসাত মুখ্যমন্ত্ৰীয়ে এনে ভাষ্য দিয়াৰ অভিযোগ শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ মানে অসমৰ মুখ্যমন্ত্ৰীজনে যি বক্তব্য প্ৰদান কৰিছে সেইটো সত্য তথ্যৰ ওপৰত প্ৰদান কৰা বক্তব্য নহয় প্ৰথম কথা 1951 চনত অসমত 12 শতাংশ মানুহ মুছলমান নাছিলে 24 শতাংশ মানুহ মুছলমান আছিলে আৰু আজিৰ দিনটোত অসমৰ 40 শতাংশ মানুহ মুছলমান বা ইছলামধৰ্মী লোক বুলি যে কৈছে সেই তথ্য অসমৰ মুখ্যমন্ত্ৰীয়ে ক'ত পালে পুনৰ শাসনলৈ অহাৰ কোনো আশা নেদেখি বিজেপি চৰকাৰে এনেধৰণৰ বিভ্ৰান্তিকৰ ভাষ্য দিয়াৰ অভিযোগ কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ অসমতে তেওঁলোকে যিটো অহংকাৰে যিবিলাক কথা কৈ আছিল কংগ্ৰেছ উৎখাত অভিযান আপাৰ আসামত উজিনি অসমত গগৈ ডাঙৰীয়াৰ বিজয়ৰ হেৰি বিজেপিৰ ভেটিত যথেষ্ট পৰিমাণে হেৰি এটা ফলকনি তুলিছে বিজেপিক শংকিত কৰি তুলিছে যে আগন্তুক 2026ত বিজেপিয়ে অসমত কোনো পৰ্যায়ত শাসনত আহিব নোৱাৰে তেওঁলোকৰ হাতত এটাই এজেণ্ডা থাকি যায় পলাৰাইজেশ্যন কমিউনেল কথা বতৰাৰ দ্বাৰা অসমত ধৰ্মীয় মেৰুকৰণৰ দ্বাৰা তেওঁলোকে ৰাজনীতি কৰাৰ যিটো কৌশল সেই কৌশলৰ আধাৰ হিচাপে তেওঁলোকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাবিলাক কৈ আছে আনহাতে বিজ্ঞানসন্মত তথ্য অবিহনে মুছলমানৰ জনসংখ্যা বৃদ্ধিৰ পৰিসংখ্যা দাঙি ধৰাৰ অভিযোগ AIDF-ৰ বিধায়ক সিজামুদ্দিন লস্কৰৰ 21ত আছিলে 12% এইটো এটা মিছা কথা মিথ্যা কথা এইটো ট্ৰু আপোনাৰ এতিয়া চাওক যিটো ডাটা আছে তাতে 25% 51ত আছে এজন মুখ্যমন্ত্ৰী হৈ এইটো 12% কৈ আছে 50% কমি কৈ আছে
এবিলাক কথা আৰু ৰাজনৈতিক কথা এবিলাক এতিয়া কি হয় চাওক আপোনালোক। সরকারের ব্যর্থতা থাকবলে মুখ্যমন্ত্রী কেবল মুসলমানক টার্গেট করার অভিযোগ এআইডিএফর আন এগারী বিধায়ক রফিকুল ইসলামর। ভুল তথ্য দিয়ে মানুষক বিভ্রান্ত করব না আর নফরত রাজনীতি করব না। মানে ভাব মুখ্যমন্ত্রী চকীরপর শুদ্ধ কথা কই সকলের কারণে সমদৃষ্টিত সকলের কারণে ডেভেলপমেন্টের কাম করব। 1951 চনের পর 2011 চনের ভিতর হওয়া প্রতিটি লোকপিয়লর তথ্য রাজহুয়া করে মুখ্যমন্ত্রীর পরিসংখ্যা নস্যাত করলে তৃণমূল কংগ্রেসের রাজ্যিক সভাপতি রিপুন বরাই আর হিমন্ত বিশ্ব শর্মায় এই দুইটা কথা ইচ্ছাকৃতভাবে এক গুলি দুই স্বীকার করবলে এই কথাটো কইছে। এক নম্বর গোটেই ভারতবর্ষত নিজকে কট্টর হিন্দুত্ববাদী এজন নেতা বলে নিজকে এস্টাবলিশ করবর কারণে চেষ্টা করে আছে। আর দ্বিতীয়তে যে যা লোকসভা নির্বাচন বিজেপি দলে তথা গোটেই ভারতবর্ষত যে বেয়া ধরনের মুখ থেকেচা খালে গতি ইয়ার পরিপ্রেক্ষিত হিন্দু মানুষক ভীতিগ্রস্ত করবর কারণে। মুসলমানের জনসংখ্যা বৃদ্ধিক লো মুখ্যমন্ত্রীর মন্তব্যের পাছতে উত্তাল হয়েছে রাজ্যের রাজনীতি। শিবসাগরের পর প্রদীপ গগৈর সহযোগত প্রিয়ব্রত গগৈ আর হীরকজ্যোতি মালাকারর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।